धन्यवाद माननीय हिमंत विश्व शर्मा सरकार अभिनंदन जानाइछो बारम्बार আপোনাক আহ্বান জনোৱা সত্ত্বেও দাবী জনোৱা সত্ত্বেও আপোনাৰ চৰকাৰে কিন্তু ব্যাপক বিসংগতিৰ মাজৰে স্বাস্থ্য বিভাগৰ জি ফলাফল যোৱাকালি ঘোষণা কৰিলে তাত অভিলেখ ৰচিছে। অভিলেখটো এনেকুৱা ধৰণৰ, আমাৰ দাবী আছিলে যে এজন প্ৰাৰ্থীয়ে 7-8টা পদত উত্তীৰ্ণ হলেও অভাৰলেপিং হ'ব নোৱাৰাকৈ এখন এক্সটেণ্ডেড লিষ্ট প্ৰকাশ কৰিব লাগিছিলে, এখন ৱেইটিং লিষ্ট প্ৰকাশ কৰিব লাগিছিলে। কিন্তু আমাৰ আহ্বান দাবী হাজাৰ হাজাৰ নিবনুৱা যুৱক যুৱতী আপুনি ভেঙুচালি কৰিলে আৰু এতিয়া প্ৰত্যেকগৰাকী নিবনুৱা যুৱক যুৱতীৰ পিতৃ মাতৃক আপুনি শংকিত কৰিছে, আতংকিত কৰিছে। আচলতে আপোনাৰ নেতৃত্বত চৰকাৰখনে সৰ্বসাধাৰণৰ সমস্যা সমাধানৰ কাৰণে আছেনে নে সমস্যা বঢ়াবৰ কাৰণে আছে আমি ভাবিবলৈ বাধ্য হৈছোঁ। এজন প্ৰাৰ্থীয়ে যদি 31টা পদত উত্তীৰ্ণ হ'বলগীয়া হয় তেনেহলে আপোনাৰ চৰকাৰখনত স্বাস্থ্য বিভাগৰ যি অদক্ষ অকমন্য যি বিষয়ববীয়াৰে আপুনি এই চৰকাৰখন চলাম বুলি ভাবিছে এয়া বন্ধ কৰক। আপুনি যদি প্ৰমাণ বিচাৰে আমি দুটা নম্বৰ আপোনাক ক'ব বিচাৰোঁ। এই তৃতীয় চতুৰ্থ বৰ্ষৰ যি পৰীক্ষা আপুনি যোৱাকালি ফলাফল দিলে তাৰে 4110-4102 ৰোল নম্বৰে এজন প্ৰাৰ্থীয়ে 31টা পদত উত্তীৰ্ণ হৈছে। প্ৰাৰ্থীগৰাকীৰ ভুল নাই, তেখেতক অভিনন্দন জনাইছোঁ, কিন্তু চৰকাৰ কিয় নিৰ্বিকাৰ? এই ক্ষেত্ৰত চৰকাৰে কি ভূমিকা ল'লে? অভাৰলেপিং হোৱা আপুনি ক'লে, অভাৰলেপিং হোৱাটো স্বাভাৱিক প্ৰক্ৰিয়া, কিন্তু এই এনে অস্বাভাৱিক প্ৰক্ৰিয়াৰে কি আপুনি 1,00,000 নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিম বুলি ভাবিছে নেকি? নাভাবিব। আপোনাৰ এনেকুৱা ধৰণৰ উলট পালট আচৰণ আৰু কৰ্মকাণ্ডই অসমৰ নিবনুৱা যুৱক যুৱতীয়ে মনে মনে থাকিব। আপোনাক ধিক্কাৰ জনাইছো, আপুনি মুখ্যমন্ত্ৰী হিচাপে কিন্তু আপোনাৰ কৰ্মত আপুনি সফল হ'ব পৰা নাই, বৰঞ্চ প্ৰতিটো কৰ্মতে আপুনি বেমেজালি আৰু খেলিমেলি সৃষ্টি কৰি আহিছে। যদি আপোনাৰ বিভাগে আৰু আপুনি যদি ভাল ধৰণে দায়িত্ব গ্ৰহণ কৰিব নোৱাৰে, আপুনি এই কাম কৰিব নোৱাৰে বুলি আপুনি চাৰেণ্ডাৰ কৰক। আপুনি অসমৰ মুখ্যমন্ত্ৰী পদটো বাদ দিয়ক। আপোনাৰ ল'ৰাক যি ধৰণে 18 বছৰত 18টা কোম্পানীৰ মালিক বনালে, ঠিক একেধৰণে অসমৰ নিবনুৱা যুৱক যুৱতীসকলক 18টা চাকৰি নালাগে, চাকৰি এটাই লাগে। গতিকে অনতি বিলম্বে আপুনি এই গোটেই খেলি মেলিবোৰ, এই গোটেই ব্যাপক বিসংগতিবোৰ আপুনি দূৰ কৰক। অন্যথা আমি আপোনাৰ বিৰুদ্ধে যদি ৰাজপথত আন্দোলন কৰিবলগীয়া হয় ইয়াৰ বাবে জগৰীয়া কেৱল মাননীয় হিমন্ত বিশ্ব শৰ্মাৰ এই চৰকাৰ।